ফেক্টৰী আৰু চকলেট ফেক্টৰী দুইটা একেলগে আছে আমি আপোনালোকক দেখাম চকলেট কেনেকৈ বনাই ইয়াতে গুড মৰ্নিং এভৰিৱান এতিয়া বাজিছে 9:30 আৰু আমি আহিছো বটানিকেল গাৰ্ডেনত আপোনালোকক দেখুৱাম আজি বটানিকেল গাৰ্ডেনখন কিমান ধুনীয়া ইয়াতে আৰু বহুত ধুনীয়া লাগিছে আহি আপোনালোকে ভিডিঅ'টো চাই থাকিব উটি বটানিকেল গাৰ্ডেনখন 1848 চনত স্থাপিত হৈছিল আৰু ইয়াৰ মুখ্য আৰ্কিটেক্ট আছিল উইলিয়াম গ্ৰাহাম আৰু ইয়াতে সলমান খানৰ অভিনীত মেনে প্যাৰ কিয়া কিছু অংশ শ্বুটিং হৈছিল চকলেট ফেক্টৰী দুইটা একেলগে আছে আমি আপোনালোকক দেখাম চকলেট কেনেকৈ বনাই ইয়াতে আৰু চকলেটৰ টেষ্টটো কেনেকুৱা আপোনালোকে ভিডিঅ'টো চাই থাকিব আপোনালোকে চকলেট খাই কোনে কোনে ভাল পায় কমেণ্ট কৰিব আৰু চকলেট ফেক্টৰী বৰ্তমান চকলেট ফেক্টৰী আপোনালোকক দেখাম তো চাই থাকিব same quality na same production top. First machine will roast the pink, second machine will break it like this. In this third and fourth, they'll add milk powder, sugar, cocoa butter, cocoa bean, then mix grind it. We'll add the chocolate in the outlet. Next is chocolate gets smoothened. This 3 storing container for further production for chocolate. This machine smoothens the chocolate. Tempering. Last molding, then fill it and freeze in the room temperature on the freezer. After freezing, they cut the chocolate. Complimentary. চকলেট ফেক্টৰীৰ পৰা ওলাই আহিছোঁ আৰু টেষ্ট কৰিবৰ কাৰণে এয়া দিছে চকলেট মই এতিয়া চকলেটটো টেষ্ট কৰিম কেনেকুৱা লাগে খাই এইটো
পাৰফেক্ট বহুত ধুনীয়া টেষ্ট হয় টেস্টিং মই কৰি চাওঁ কেনেকুৱা লাগে চাই একদম ধুনীয়া বহুত ভাল লাগিছে চাহটো খাই পেলাই এনেকুৱা চাহ মই যদি আজি ফাৰ্ষ্ট টাইম খাইছোঁ টি ফেক্টৰীত থকা গিফ্ট শ্বপৰ পৰা আপুনি আপোনাৰ প্ৰিয়জনৰ বাবে চাহ বা চকলেট কিনি লৈ যাব পাৰে।